নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ মোৰ চেনেলৰ আন এটা নতুন ৰেচিপিলৈ স্বাগতম জনাইছোঁ আজি মই লৈ আহিছোঁ এটি মছলা পিঠাৰ ৰেচিপি আৰু এই ৰেচিপিটো কেনেকৈ বনালোঁ তাকে দেখুৱাবলৈ লৈছোঁ আহকচোন ভিডিঅ'টিৰ মাজলৈ যাম এই পিঠাকেইটাৰ কাৰণে মই লৈছোঁ একাপ বৰা চাউলৰ পিঠাগুড়ি দুকাপ ভাতৰ চাউলৰ পিঠাগুড়ি লগতে মছলা দিছোঁ ক'লা জিৰা জৰা গুড়ি জলকীয়া গুড়ি আৰু দিছোঁ আদা বটা এইখিনি দি ভালদৰে মিহলাই দিছোঁ আৰু লগতে মই আধা চামুচ বেকিং পাউদাৰ দিছোঁ এইখিনি মোৰ দেখুওৱা নহ'ল আৰু এইখিনি দি এতিয়া মই ভালদৰে মিহলাই ল'ম আৰু ইয়াত মই কুহুমীয়া গৰম পানী ব্যৱহাৰ কৰিছোঁ অলপ অলপকৈ মই কুহুমীয়া গৰম পানী দিছোঁ আপোনালোকে ভিডিঅ'টি চাই থাকিব ভিডিঅ'টি চাই ভাল পালে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেণ্ট কৰিব এয়া মই অলপ অলপকৈ কুহুমীয়া গৰম পানী দি আছোঁ আৰু পানীখিনি দিওঁতে বেছি পাতল বা বেছি ঢিলা বা বেছি টান হ'ব নালাগিব এইখিনি মই অলপ অলপকৈ দি আছোঁ যদিহে বেছি ঢিলাৰ নিচিনা হয় তেতিয়াহ'লে অকণমান পিঠাগুড়ি মিহলাব লাগিব আৰু এনেকৈ মই অলপ অলপ পানী দি মঠি আছোঁ সেইখিনিতে মই ঢাকনিখন মাৰি দহ মিনিট সময়খনে ৰাখি থলোঁ এনেকৈ টান ঢিলাৰ মাজতে আদটো পূৰা প্ৰস্তুত কৰি ল'লোঁ এয়া বেছি টান অথবা ঢিলা হোৱা নাই এনেকৈ ৰাখি মই পিঠাকেইটা বঢ়াই দিছোঁ মাজতে আঙুলিৰ ৰেচিপ্টটো দি দিছোঁ এইকেইদিন বিহুৰ মাজতে মিঠা খাই খাই আমনি লাগি আছে গতিকে মিঠাৰ মাজত এনেকুৱা মছলাজাতীয় পিঠাটো খাবলৈ বহুতেই বেছি টেষ্টি হৈছে এনেকৈ আপোনালোকেও বনাই চাবচোন জুই মিডিয়ামত ৰাখি মই পিঠাকেইটা লৰাই আছোঁ আৰু এটা মই ভাঙি দেখুৱাইছোঁ এয়া এয়া ধুনীয়াকৈ সিজি উঠিছে আৰু এই পিঠাকেইটা এসপ্তাহলৈকেও সাঁচি ৰাখিব পাৰি আপোনালোকৰ আলহী অহাৰ সময়ত অকণমান তেল দি গৰম কৰি দিলে হ'ল খাই ভাল পাব এয়া হৈ গ'ল নমাই ল'লোঁ আশা কৰোঁ ভিডিঅ'টি চাই ভাল পালে আৰু সকলোৱে এনেকৈ বনাই খাব ভিডিঅ'টি চোৱাৰ বাবে সকলোকে ধন্যবাদ জনালোঁ